আগবাইছো ৰাজ্যৰ খবৰৰ মাজলৈ ৰাজ্য ৰাজনৈতিক খবৰ এতিয়া 2021ৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইমাহমান বাকী থকা অৱস্থাত ৰাজনৈতিক দলত যোগদান কৰাৰ ঢৌ উঠিছে আজি বিজেপিত যোগদান কৰিব গায়ক সীমান্ত শেখৰ বাঁহীবাদক দীপক শৰ্মা কোৰিঅগ্ৰাফাৰ পংকজ ইংটিকে ধৰি 20গৰাকীৰো অধিক কলাকুশলীয়ে হেঙেৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত এক বিশেষ অনুষ্ঠানত বিজেপিত যোগদান কৰিব কলাকুশলীয়ে উল্লেখযোগ্য যে ইয়াকে অধিকাংশ কলাকুশলী নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনতো জড়িত আছিল কিছুদিন পূৰ্বে বিজেপিত যোগ দিছিল অভিনেতা যতীন বৰা অভিনেত্ৰী আশা বৰদলৈয়ে আনহাতে আজি কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা আছে কেইবাজনো গায়ক অভিনেতাই মানৱেন্দ্ৰ শৰ্মা ভৱনত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত কংগ্ৰেছত যোগ দিব কলাকুশলীয়ে ব্ৰেকিং নিউজ গুৱাহাটীত বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক সোমবাৰে সন্ধিয়া গুৱাহাটীত উপস্থিত হৈছেহি বি এল সন্তোষ আজি বৈঠকত মিলিত হ'ব বি এল সন্তোষ দুদিন ধৰি বৈঠকত বহিব বিজেপি নেতাগৰাকী কাৰ্যবাহী কমিটিৰ লগতে সভাপতি ৰঞ্জিত কুমাৰ দাসেৰেও হ'ব বৈঠক পুনৰ জনাওঁ যে গুৱাহাটীত বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক উপস্থিত হৈছেহি সোমবাৰৰ সন্ধিয়া গুৱাহাটীত উপস্থিত হৈছেহি বি এল সন্তোষ আজি তেওঁ বৈঠকত মিলিত হ'ব দুটা দিন ধৰি বৈঠকত মিলিত হ'ব বিজেপি নেতাগৰাকী কাৰ্যবাহী কমিটিৰ লগতে সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সৈতেও তেওঁ বৈঠকত মিলিত হ'ব আৰু ফোন লাইনত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা ৰাজু নিৰ্বাচন সমাগত বৰ্তমান প্ৰতিটো ৰাজনৈতিক দলে কঁকালত টঙালি বান্ধিছে আৰু সাংগঠনিক ৰূপত পুনৰ বিজেপিৰ ভেটি শক্তিশালী কৰিবলৈ এইবাৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক আহি উপস্থিত হৈছে গুৱাহাটীত ৰাজু চাওক আজি সন্ধ্যা 7:15 বি এল সন্তোষ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক তেওঁ আহি উপস্থিত হ'বহি আৰু তেওঁ উপস্থিত হোৱাৰ পিছতে তেওঁ কিন্তু মাৰাথন বৈঠকত তেওঁ মিলিত হ'ব ইখনৰ পিছত সিখন বৈঠক আছে আৰু বিশেষকে তেওঁ যি নতুন কমিটি ইতিমধ্যে গঠন কৰা হৈছে 158জনীয়া যি কমিটি পূৰ্ণাংগ কমিটি গঠন হ'ল সেই পূৰ্ণাংগ কমিটিৰ সৈতে তেওঁ বৈঠকত মিলিত হ'ব আৰু তাৰপিছতেই তাৰ লগতে যিখিনি সাংগঠনিক দিশ আছে প্ৰতিটো সাংগঠনিক দিশত তেনে কেনেধৰণে কি কি আগবাঢ়ি নিব পাৰে তাৰ ক্ষেত্ৰত তেওঁ বৈঠকত মিলিত হ'ব আৰু 27 তেওঁ যিহেতু গুৱাহাটী এৰিব 27 গুৱাহাটী এৰাৰ পূৰ্বে তেওঁ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ বাসগৃহত বহি ৰঞ্জিত দাসৰ সৈতে একাষৰীয়াকে তেওঁ বৈঠকত মিলিত হ'ব সেইটো খবৰ ইতিমধ্যে আমি লাভ কৰিছো আৰু তাৰ লগতে যিখিনি ইতিমধ্যে যোগদান প্ৰক্ৰিয়া যিখিনি আছে সেই যোগদান প্ৰক্ৰিয়াও আগবঢ়াই লৈ যোৱা হৈছে আৰু ইয়াৰ লগে লগে আমি যদি চাওঁ তেনেহলে কালিৰ দিনটোতো আমি দেখিছো যে ৰাজনৈতিক যিখিনি ইয়াত ডেভেলপমেণ্ট সেইখিনি পলিটিকেল ডেভেলপমেণ্ট যথেষ্ট কালিৰ দিনটোতো আছিলে যে কংগ্ৰেছ আৰু এ আই ডি এফৰ বিশেষকে মহাজোঁটবন্ধনৰ যিটো প্ৰসংগ সেই মহাজোঁটবন্ধনৰ প্ৰসংগত ইতিমধ্যে বিজেপিয়ে তাৰ ক্ষেত্ৰত তেওঁলোকৰ যিখিনি প্ৰতিক্ৰিয়া আছে তেওঁলোকে প্ৰকাশ কৰিছে আৰু উপৰ্যুপৰি তেওঁলোকৰ ফালৰ পৰাও প্ৰথমতে যদি আমি কালিৰ দিনটোত চাওঁ তেনেহলে যিগৰাকী সংখ্যালঘু নেতা আছে মুক্তাৰ হুছেইন খান মুক্তাৰ হুছেইন খানে সংখ্যালঘু তেওঁ সভাপতি আৰু তেওঁ সেই ক্ষেত্ৰত কালিৰ দিনটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে বিজেপি আৰু কংগ্ৰেছ আৰু এ আই ডি এফৰ যি মিত্ৰতা আছে সেই মিত্ৰতাই বিজেপিক কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে বৰঞ্চ বিজেপিক লাভান্বিতহে কৰিব আৰু তাৰপিছতেই মুখ্য মুখপাত্ৰ ৰূপম গোস্বামীয়েও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়েও বিভিন্ন স্থানত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে বি এল সন্তোষ আহিবলগীয়া হৈছে আৰু বি এল সন্তোষ এই সময়ত আহিছে আৰু বি এল সন্তোষ হোৱাটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু বি এল সন্তোষে আহি এই গোটেই বিষয়টোত কেনেধৰণে সাংগঠনিক দিশটো আগবঢ়াই লৈ যাব পৰা যায় আৰু যিখন নতুন কমিটি পূৰ্ণাংগ কমিটি গঠন কৰা হৈছে সেই পূৰ্ণাংগ কমিটিখনক কেনেধৰণে শক্তিশালী ৰূপত আগবঢ়াই নি 2021ৰ নিৰ্বাচনত যাতে ভেটি শক্তিশালী কৰিব পৰা যায় প্ৰত্যেকটো সমষ্টিত কেনেধৰণে তেওঁলোকৰ যিহেতু ইতিমধ্যে বুথ কমিটিসমূহকো শক্তিশালী কৰা হৈছে পৃষ্ঠাসমূহ নিযুক্তি দিয়া হৈছে বিজেপিয়ে পৃষ্ঠাসমূহ নিযুক্তি দিছে গতিকে সেই বিষয়টোৱে নিৰ্বাচন কেন্দ্ৰিক ৰশ্মিতা আৰু নিৰ্বাচন কেন্দ্ৰিক এক বিষয় লৈ ইতিমধ্যে বি এল সন্তোষ আজিৰ 7:15 সন্ধ্যা 7:15 আহি বৰ্জা বিমানবন্দৰত উপস্থিত হ'ব আৰু তাৰপিছতে হয়তো খুব সম্ভৱ প্ৰথমতে তেওঁ কেশৱধামত কিছু তেনেধৰণৰ মাৰাথন বৈঠকত তেওঁ মিলিত হ'ব আৰু কাইলৈৰ দিনটো তেওঁ যি নতুন কমিটি আছে সেই নতুন কমিটিৰ সৈতে মাৰাথন বৈঠকত মিলিত হ'ব আৰু তাৰপিছতে 27 আগষ্টত অৰ্থাৎ তেওঁ যিদিনাখন উভতি যাব সেইদিনাখন তেওঁ ৰঞ্জিত দাসৰ সৈতে
বিশেষ বৈঠকত মিলিত হব। নিজৰ ৰাজ্য ধৰা বাজি আছে কিন্তু তথা জনোৱাৰ বাবে আৰু ইতিমধ্যে ৰাজ্যে জনাইছে যে আজি নিশা 7 বজাত বিএছএনটোৰ সাহি উপস্থিত হবহি আৰু পুনৰবাৰ ৰাজ্যখনত বিজেপিৰ সাংগঠনিক ভিত্তি শক্তিশালী কৰাৰ বাবে তেওঁ কিছু বৈঠকত মিলিত হব। দুটা দিন ধৰি তেওঁ গুৱাহাটীত থাকিব আৰু তাৰ পিছতে 2021ৰ নিৰ্বাচনৰ পূৰ্বে অসমত পুনৰ বিজেপিৰ ভিত্তি কেনেদৰে শক্তিশালী কৰিব পাৰি তাৰ বিষয়ত বিভিন্ন ৰণকৌশল তেওঁলোকে আলোচনা কৰিব। বৈঠকত মিলিত হব ৰঞ্জিত কুমাৰ দাসৰ সৈতেও তেওঁ বৈঠকত মিলিত হব। পৰৱৰ্তী খবৰ আগবাঢ়িছো। কংগ্ৰেছ এ এফ ডি এফ